আজি হৈ যোৱা NMMS পৰীক্ষাৰ স্কলাৰশ্বিপ এপ্টিটিউড টেষ্টৰ আজি এইখন ছেকেণ্ড পেপাৰখন আমি আলোচনা কৰিব লৈছোঁ। শুদ্ধ উত্তৰসমূহ তোমালোকৰ আগত দি দিম। এতিয়া প্ৰথম অপশ্যনটো আহিছিলে যে তলৰ কোনটো উক্তি অশুদ্ধ। তলৰ এই উক্তিকেইটাৰ ভিতৰত যদি আমি ভালদৰে চাওঁ যে গুৱাহাটী দীঘলীপুখুৰী ভগদত্ত ৰজাই খান্দিছিল, গতিকে এইটো শুদ্ধ উত্তৰ। ইয়াতে আমি যদি চাওঁ এইটো উত্তৰ অশুদ্ধ আছিল, অপশ্যন চিটো। তাৰপিছত আছে 2 নম্বৰ, আহোম ৰাজবংশৰ শেষৰ ৰজাজন কোনজন? আহোম ৰাজবংশৰ শেষৰ ৰজাজন অপশ্যন এ। তাৰপিছত 3 নম্বৰ প্ৰশ্ন আছিলে তোমাৰ কি? 3 নম্বৰ প্ৰশ্ন আছিল তলৰ কোনটো উক্তি অশুদ্ধ। তলৰ এই উক্তিকেইটা যদি আমি ভালদৰে পঢ়ি চাওঁ, এই উক্তিকেইটাৰ ভিতৰত আমাৰ আছিলে যে অপশ্যন ডি উত্তৰটো আমাৰ কি আছিলে? অশুদ্ধ আছিলে। কাৰণ আহোম শাসনক বাদ দি আমি কি কৰিব নোৱাৰোঁ? মধ্যযুগ বুলি ভাবিব নোৱাৰোঁ। তাৰপিছত 4 নম্বৰ অপশ্যন আছিলে যে কি? ৰেগুলেটিং এক্ট আইনখন কেতিয়া জাৰি কৰা হৈছিল? ৰেগুলেটিং এক্ট আইনখন কেতিয়া কৰা হৈছিল? অপশ্যন বি। তাৰপিছত 5 নম্বৰ অপশ্যনত আছে যে ইংৰাজ শাসনৰ সময়ত কোনে চিৰস্থায়ী ৰাজহ ব্যৱস্থাৰ প্ৰচলন কৰিছিল? এইটো অপশ্যন এ আছিলে। ঠিক আছে। তাৰপিছত চাই যোৱা। তাৰপিছত কি সুধিছে যে দ্বিতীয় মোৱামৰীয়া বিদ্ৰোহ দেশৰ শাসনকালত সংঘটিত হৈছিল। দ্বিতীয় মোৱামৰীয়া কাৰ সময়ত শাসন হৈছিলে? 6 নম্বৰ অপশ্যনটো আছিলে আমাৰ অপশ্যন বি। তাৰপিছত তলৰ কোনটো উক্তি অশুদ্ধ? আমি উক্তিকেইটা যদি চাওঁ, এই উক্তিকেইটা যদি আমি ভালদৰে পঢ়ি চাওঁ তেতিয়া গম পাম যে অপশ্যন যিটো আমাৰ চি আছে যে মণিৰাম দেৱান আৰু পিয়লি ফুকন, এই ফুকনৰ কাৰণে এইটো আমাৰ অপশ্যন কি হ'ব? চি নম্বৰ অপশ্যনটো কি হ'ব? এইটো ভুল হ'ব। মানে তাৰপিছত তলৰ কোনখন আইন অনুসৰি ভাৰতবৰ্ষত পোনপ্ৰথমবাৰৰ বাবে যুক্তৰাষ্ট্ৰীয় শাসন ব্যৱস্থা প্ৰৱৰ্তন কৰা হয়? এইটো 1935 চনৰ মতে কৰা হৈছিল। তাৰপিছত ভাৰতীয় সংবিধান অনুসৰি তলৰ কোনটো উক্তি শুদ্ধ সুধিছে আমাৰ 9 নম্বৰটো। গতিকে আমাৰ ইয়াৰে থকা সম্বন্ধীয় প্ৰধানমন্ত্ৰী হোৱা মন্ত্ৰী পৰিষদ লোকসভাৰ ওচৰত দায়বদ্ধ, এইটো শুদ্ধ হয়। তাৰপিছত ভাৰতীয় সংবিধানৰ 42তম সংখ্যক সংশোধনী আইন কেতিয়া প্ৰণয়ন কৰা হৈছিল? এইটো অপশ্যন এইটো আমাৰ কি হ'ব? 1976, অপশ্যন বি 10 নম্বৰ। তাৰপিছত 11 নম্বৰ, গোলকীয় স্থান নিৰ্ণয়ন ব্যৱস্থা কি বুলি সুধিছে? 11 নম্বৰ প্ৰশ্নটো এইটো ভূপৃষ্ঠৰ অৱস্থান কি কৰে? নিৰূপণ কৰে। তাৰপিছত 12 নম্বৰ, অৰুণাচল প্ৰদেশৰ ব্ৰহ্মপুত্ৰক কি বুলি জনা যায়? অৰুণাচল প্ৰদেশৰ ব্ৰহ্মপুত্ৰক চিয়াং নামেৰে জনা যায়। তাৰপিছত 13 নম্বৰ, তলৰ কোনখন ৰাজ্য ভাৰতৰ প্ৰধান কপাহ উৎপাদনকাৰী ৰাজ্য নহয়? আমি গোটেইখন যদি চাওঁ, এইখন গোটেইখন উত্তৰ ভাৰতৰ ৰাষ্ট্ৰ, কিন্তু আমাৰ এই ৰাজ্য অপশ্যন চিটো গুজৰাট হয়। তাৰপিছত 14 নম্বৰ অপশ্যনটো আছিলে কি? সংবিধানত কোনটো সংশোধনীত সম্পত্তিৰ অধিকাৰক মৌলিক অধিকাৰৰ পৰা বিলুপ্ত কৰা হৈছে? অপশ্যন 14 নম্বৰটো হ'ব কি আমাৰ? এইটো অপশ্যন চিটো হ'ব। তাৰপিছত 15 নম্বৰ প্ৰশ্নটো, শিশু শ্ৰম প্ৰতিৰোধ আইন কেতিয়া প্ৰণয়ন কৰা হৈছিলে? এইটো 2006। তাৰপিছত সুধিছে শিশু সুৰক্ষাৰ বাবে যৌন অপৰাধ প্ৰতিৰোধ আইন পস্কোৰ দেশত প্ৰণয়ন কৰা হৈছিল। পস্কো আইন কেতিয়া সুধিছিলে? পস্কো আইন কেতিয়া কৰা হৈছিলে? যে 2012 চনত। তলৰ কোনটো উক্তি অশুদ্ধ সুধিছে? এইটো 17 নম্বৰ উক্তিটোৰ আমাৰ গছ গছনি প্লেংটন শ্ৰেণীৰ অন্তৰ্ভুক্ত নহয়, সেইটো গতিকে এইটো অশুদ্ধ। তাৰপিছত 18 নম্বৰটো সুধিছে মানে জনসংখ্যাৰ ঘনত্ব কি হৈছে? জনসংখ্যাৰ ঘনত্ব হৈছে কি? আমাৰ প্ৰতি বৰ্গ কিলোমিটাৰ এলেকাৰ ঘনত্ব, মানে যিমানখিনি হয় আৰু 1 বৰ্গ কিলোমিটাৰত যিমানখিনি মানুহ থাকে। তাৰপিছত সুধিছে ৰাজহুৱা বিতৰণ ব্যৱস্থাৰ অধীনত 19 নম্বৰটো সুধিছে যে কি হয়? যে সকলো জনসাধাৰণৰ মাজত যথেষ্টভাৱে কি কৰা হয়? খাদ্য যোগান ধৰা হয়, সকলো জনসাধাৰণৰ মাজতে কৰা হয়। তাৰপিছত 20 নম্বৰটো সুধিছে যে কি সুধিছে? তিৰুপল্লী চিটিখন ক'ত আছে সুধিছে। তিৰুপল্লী চিটিখন আছে ক'ত? আমাৰ তিৰুপল্লী চিটিখন আছে আমাৰ তামিলনাডু। তাৰপিছত 21 নম্বৰ প্ৰশ্নটো সুধিছে মানৱ সম্পদ বিকাশৰ ক্ষেত্ৰত আমাৰ দেশৰ প্ৰধান ভূমিকা হৈছে কি হয়? আমাৰ দেশৰ প্ৰধান ভূমিকা গোটাইকেইটা, মানে ইয়াতে প্ৰধান অসুবিধা যিকেইটা আছে এই গোটাইকেইটা আমাৰ এটা অসুবিধা মানে হয় ইয়াৰে গোটাইকেইটা। তাৰপিছত 22 নম্বৰ সুধিছে তলৰ কোনটো বিত্তীয় ব্যৱস্থাৰ উৎপাদন নহয়? এইটো কি হয়? আমাৰ এইটো এই বিত্তীয় বজাৰটো হয়। তাৰপিছত ভাৰতত বীমা কোম্পানীসমূহৰ কাম কাজ দেশে নিয়ন্ত্ৰণ কৰে। কোনে কৰে? ভাৰতৰ বীমা নিয়ন্ত্ৰণ আৰু উন্নয়ন কৰ্তৃপক্ষই কৰে।
তাৰপিছত 24 নম্বৰটো সুধিছে তলৰ কোনটো মানৱ উন্নয়নৰ সূচাংক নহয় আমাৰ 24 নম্বৰ অপশ্যনটো হ'ব কি উত্তৰ অপশ্যন সি তাৰপিছত 25 নম্বৰ ৰধলা পুখুৰীটো হৈছে আহোম ৰজাই খন্দা এটা পুখুৰী অপশ্যন সি তাৰপিছত 26 নম্বৰ দুটা পৰিমেয় সংখ্যা দিছে এইটো এটা দিছে আৰু এইটো এটা দিছে যদি দুটা পৰিমেয় সংখ্যাৰ যোগফল ইমান যদি সংখ্যা দুটাৰ -5 হয় তেন্তে আনটো এটা যদি সংখ্যা দুটা এটা মানে যদি দুটা সংখ্যাৰ এটা এইটো হয় আৰু তেন্তে দুইটাৰ যোগফল কিমান হ'ব তেন্তে আমাৰ অপশ্যন হ'ব কি 26 নম্বৰৰ অপশ্যনটো হ'ব বি তাৰপিছত 27 নম্বৰ আমাৰ সুধিছে যে এটা যোগ কৰিব দিছিলে আমাৰ ফ্ৰেকশন এটা আৰু ইয়াৰে যেটো কি হৈছে যোগ কৰিব দিয়া ফ্ৰেকশনৰ মানটো সুধিছে গতিকে 27 নম্বৰ অপশ্যনটো হ'ব আমাৰ কি এ নম্বৰ অপশ্যনটো হ'ব তাৰপিছত 28 নম্বৰটো সুধিছে যে -1 পাবলৈ -5/7 লগত কি বিয়োগ কৰা উচিত এটো পাবৰ কাৰণে 28 নম্বৰটো আমাৰ কি হ'ব অপশ্যন হ'ব আমাৰ বি তোমালোকক লাগিলে আমি এক্সপ্লেনেশ্যন ভিডিও দি দিম কৈ দিবা তাৰপিছত 29 নম্বৰটো কি সুধিছে এটা গোটাইকেইটা বিয়োগ আছিলে যদি বিয়োগ কৰি যোগ কৰি সমান 21 হৈছে তেতিয়াহ'লে কি সুধিছে ইয়াৰে xৰ মানটো সুধিছে এই xটো কিমান হ'ব xটো হ'ব কিমান আমাৰ 29 নম্বৰৰ 36 হ'ব এটা সমদ্বি বাহু ত্ৰিভুজৰ ভূমিৰ দৈৰ্ঘ্য 6 সেন্টিমিটাৰ আৰু তাৰ পৰিসীমা যদি ভূমি এটা সমদ্বি বাহু ত্ৰিভুজ দিছে ইয়াৰে এটা বাহু ভূমিডাল এই ভূমিডালৰ মান যদি কিমান বুলি কৈছে 6 বুলি কৈছে আৰু কি হয় ইয়াৰ পৰিসীমা গোটেইখিনি যদি কিমান বুলি কৈছে 16 বুলি কৈছে সমবাহু দুটাৰ প্ৰতিটো কিমান হ'ব মান তাৰ 30 নম্বৰটো আমাৰ অপশ্যন কিমান হ'ব অপশ্যন বি হ'ব তাৰপিছত 31 নম্বৰটো সুধিছে যিটো সুষম বহুভুজৰ প্ৰতিটো বহিষ্ঠ কোণৰ 45 আৰু বাহুৰ সংখ্যা কিমান হ'ব যদি 45 হয় বাহুৰ সংখ্যা কিমান হ'ব 31 নম্বৰটো সুধিছে 31 নম্বৰটো আমাৰ কিমান হ'ব অপশ্যন ডি হ'ব অৰ্থাৎ 8 হ'ব তাৰপিছত 32 নম্বৰ প্ৰশ্নটো যদি ABCD বৰ্গক্ষেত্ৰটোৰ AB হোল টুৱাইছ x + 3 সেন্টিমিটাৰ আৰু BC হোল থাইছ x - 5 সেন্টিমিটাৰ হয় তেন্তে x ৰ মান কিমান হ'ব 32 নম্বৰটো তেতিয়া x ৰ মান কিমান হ'ব আমাৰ 32 নম্বৰটো x ৰ মান হ'ব 8 তাৰপিছত 33 নম্বৰটো সুধিছে যে কি সুধিছে এটা সমান্তৰিকৰ দুটা বাহুৰ বিপৰীত কোণৰ যোগ হোল থাইছ x - 2 ডিগ্ৰী আৰু হোল 50 - x ডিগ্ৰী তাৰ আটাইবোৰৰ কোণ যোগ হ'ব মানে গোটেইকেইটাৰ যোগ হ'ব সমান্তৰিকটোৰ বিপৰীত কোণকেইটা তেতিয়াহ'লে কি হ'ব আমাৰ অপশ্যনটো কি হ'ব 33 নম্বৰ অপশ্যনটো আমাৰ চি হ'ব তাৰপিছত সুধিছে 34 এটা লুডু গুটি দলিওৱা হ'ল এটা মৌলিক সংখ্যা পোৱাৰ সম্ভাৱিতা হ'ল লুডু সংখ্যাটো এনেকৈ দলিয়াই দিলে সম্ভাৱিতা কিমান হ'ব অপশ্যন আমাৰ লুডু গুটিটো অপশ্যন এইটো তাৰপিছত এটা মুদ্ৰা একেলগে টছ কৰা হ'ল অতি কমেও এটা মুদ্ৰা পোৱাৰ সম্ভাৱিতা কিমান হ'ব এটা মুদ্ৰা টছ কৰিলে এটা মুদ্ৰা কিমান হ'ব দুটা মুদ্ৰা একেলগে টছ কৰিলে হ'ল মুদ্ৰা দুটা যদি একেলগে পোৱাৰ সম্ভাৱিতা কিমান হ'ব পাৰে এটা মুদ্ৰা পোৱাৰ সম্ভাৱিতা কিমান হ'ব পাৰে তাৰপিছত এইটো অপশ্যন হ'ব বি এটা পূৰ্ণাংগ ঘন পাবলৈ 648 কোনটো আটাইতকৈ সৰু সংখ্যাৰে পূৰণ কৰিব লাগিব 37 অপশ্যনটো হ'ব আমাৰ কি তাৰপিছত 11 স্কোৱাৰ আৰু 12 স্কোৱাৰৰ মাজত থকা স্বাভাৱিক সংখ্যা হ'ল কিমানটা হ'ব ইয়াৰে সংখ্যা হ'ব 11 স্কোৱাৰ আৰু 12 স্কোৱাৰ 22 হ'ব x plus 1/x is equal to 5 then x square is equal to x square plus 1/x square is equal to কিমান হ'ব আমাৰ এইটো ইবাৰটো হ'ব আমাৰ কিমান 26 25 এইটো অপশ্যন হ'ব আমাৰ 23 হ'ব তাৰপিছত হোল a plus 1 হোল a minus 1 হোল a square plus 1 is equal to কিমান হ'ব 40 নম্বৰ অপশ্যনটো হ'ব আমাৰ চি তাৰপিছত 41 64y8 সংখ্যাটো 3 ৰে বিভাজ্য সম্পূৰ্ণ বিভাজ্য হয় তেন্তে y নিম্নতম মান কিমান হ'ব যদি ইয়াতে কিমানেৰে বিভাজ্য এইটো সংখ্যা 3 ৰে গ'লে y মানটো কিমান হ'ব সেইটো সুধিছিলে 41 টো আমাৰ অপশ্যন এ হ'ব তাৰপিছত ইয়াৰ এই 42 এনসাৰটো হ'ব আমাৰ কিমান অপশ্যন এ হ'ব তাৰপিছত যদি 8টা আপেলৰ মূল্য 10.40 হয় তেন্তে 33.80 কিমানটা আপেল কিনিব পাৰিব এইখিনি টকা যদি 10.40 পইচাৰ যদি আমি এইখিনি কিনিব পাৰোঁ তেন্তে এটা কিমান কিনিব পাৰিম আমি তেতিয়া কিমান কিনিব পাৰিম আমি 26টা কিনিব পাৰিম
এটা সংখ্যাৰ পৰা 30% কমিলে 84 হয় সংখ্যাটো কিমান হ'ব যদি এটা সংখ্যা 30% কমি 84 হয় তেতিয়াহ'লে সংখ্যাটো হ'ব আমাৰ 120 হ'ব এটা ট্ৰেপিজিয়ামৰ সমান্তৰাল বাহু দুটাৰ জোখ 14 সেন্টিমিটাৰ আৰু 18 সেন্টিমিটাৰ সিহঁতৰ দুটাৰ মাজৰ দূৰত্ব কিমান দিছে 9 সেন্টিমিটাৰ ট্ৰেপিজিয়ামটোৰ কালি কিমান হ'ব আমাৰ 144 হ'ব অৰ্থাৎ 144 হ'ব অপচন কিমান হ'ব বি হ'ব তাৰপিছত নিউক্লিয়াৰ বিক্ৰিয়াৰ তলৰ কোনটো উৎপন্ন হয় দুইটাই হয় তাপ আৰু পোহৰ দুইটাই হয় তাৰপিছত পেট্ৰলিয়াম ইন্ধন হিচাপে আমাৰ ব্যৱহৃত নহয় ক'ত নহয় পেট্ৰলিয়াম ইন্ধন হিচাপে আটাইবোৰতে নহয় তাৰপিছত থাৰ্মোপ্লাষ্টিক হ'ল এবিধ নাইলন তাৰপিছত ধাতুৰ সৈতে পাৰা লগোৱা পদ্ধতিটো এমালগাম বুলি কোৱা হয় তাৰপিছত 50 নম্বৰ অপচনটো হ'ব আমাৰ বতাহ নিষ্ক্ৰিয় কৰাৰ কাৰণে হ'ব আমাৰ এইটো তাৰপিছত এটা মৌল এক্স প্ৰকৃতিত কাৰ্বনেট হিচাপে পোৱা যায় আৰু মৌলটো দ্ৰৱৰ পৰা আইৰণ লোড স্থানান্তৰ কৰাত এলুমিনিয়াম নোৱাৰে মৌলটো হ'ব পাৰে জিংক তাৰপিছত প্ৰকৃতিত প্ৰধানতঃ পোৱা যায় গেছটো কোনটো পোৱা যায় মিথেন পোৱা যায় তাৰপিছত অজন স্তৰ নষ্ট হোৱাৰ কাৰণটো কিয় ক্ল'ৰ'ফ্লুৰ'কাৰ্বন তাৰপিছত DDT হৈছে কি এবিধ নন ডিগ্ৰেডেবল তাৰপিছত অৰ্থাৎ বিভংগন প্ৰদূষক ৰেয়ন প্ৰস্তুতকৰণত ব্যৱহৃত কৰা ক্ষাৰবিধ হৈছে ছ'ডিয়াম হাইড্ৰক্সাইড তাৰপিছত ইয়াৰ লগত যদি আমি এটা বিক্ৰিয়া কৰোঁ তেতিয়া এচিড কি হ'ব H3PO4 হ'ব তাৰপিছত ৰবৰ আৰু সিলিকন তলৰ কোনটো শ্ৰেণীৰ বৰণ আৰু সিলিকন আমাৰ ধাতুকল্প শ্ৰেণীৰ অন্তৰ্গত তলৰ কোনবিধ প্লাষ্টিক গ্ৰামোফোনত ব্যৱহৃত হয় এই PVC-টো আমাৰ গ্ৰামোফোনত ব্যৱহৃত হয় তাৰপিছত জৈৱ ইন্ধন উৎপন্ন কৰিবলৈ ব্যৱহাৰ কৰা হয় কোনটো জাত্ৰফা তাৰপিছত পেট্ৰলিয়ামৰ আংশিক পাতনত তলৰ কোনটো পোৱা নাযায় পেট্ৰলিয়ামৰ আংশিক পাতনত আমাৰ হাইড্ৰজেন গেছ পোৱা নাযায় কলৰ বিনাশক পাতন ক্ৰিয়াত পোৱা কাৰ্বনৰ আটাইতকৈ বিশুদ্ধ অৱস্থাটো হ'ল কক পোৱা যায় উৰাজাহাজৰ আকৃতি চৰাইৰ আকৃতি অনুৰূপ কাৰণটো কিয় বায়ুৰ ঘৰ্ষণ কমে তলত দিয়া বিকল্পকেইটাৰ মাজত বিদ্যুতৰ কুপৰিবাহীটো হ'ল ইয়াতে আটাইবোৰৰ সাগৰৰ পানী কিবা কিবি এইবিলাক চব হয় বিদ্যুতৰ কুপৰিবাহী কিন্তু বিশুদ্ধ খোৱা পানী যিটো ডিষ্টিল ৱাটাৰ বুলি কয় সেইটোত কি নহয় বিশুদ্ধ পানী যিটো ডিষ্টিল ৱাটাৰ বুলি কয় আমি বেটাৰী চেটাৰী ইউজ কৰোঁ সেইটো ইলেক্ট্ৰিচিটি কি কৰিব নোৱাৰে পাছ কৰিব নোৱাৰে আল্ট্ৰাছাউণ্ড সঁজুলি ব্যৱহাৰ হোৱা শব্দ সংকেতৰ কম্পনাংক কিমান 20,000 হাৰ্টজতকৈ কি হয় বেছি হয় উত্তল দাপনত গঠন হোৱা প্ৰতিবিম্বটো কি হয় সদায় তাৰপিছত 66ৰ হ'ব আমাৰ 66ৰ অপশ্যনটো হ'ব আমাৰ এ তাৰপিছত 67ৰ আকাৰ হ'ব আমাৰ ডি হেলি ধূমকেতু দেখা পোৱা যাব 2065 চনত তাৰপিছত পৃথিৱীৰ দৰে মংগলৰ উপগ্ৰহ সংখ্যা 2টা তাৰপিছত পৃথিৱীৰ অক্ষৰ দিশত আকাশত অৱস্থিত তৰাটোৰ নাম হ'ল ধ্ৰুৱতাৰা বৈদ্যুতিক ঘণ্টা এটা হ'ল কিহৰ উদাহৰণ বৈদ্যুতিক ঘণ্টা এটা হ'ল ইলেক্ট্ৰমেগনেটিক ইণ্ডাকশ্যনৰ উদাহৰণ কোনো জ্যোতিৰ্বিজ্ঞানীৰ বস্তুৰ উজ্জ্বল ছবি পালে যন্ত্ৰটো কৰা হয় কি ৰিফ্লেক্টিং টেলিস্কোপ তাৰপিছত সূৰ্যৰ সৎ প্ৰতিবিম্ব অৰ্থাৎ সূৰ্যৰ সৎ প্ৰতিবিম্ব তলৰ কোনখনত হ'ব পাৰে সেইটো সুধিছে অপশ্যন আমাৰ ইয়াতে হ'ব পাৰে উত্তল লেন্স এটা সহায়ত গঠন কৰিব পাৰে তাৰপিছত ৰামধেনু গঠন হোৱাৰ কাৰণটো আটাইকেইটা এইটো তাৰপিছত 75ৰ আমাৰ 75 হৈছে পোহৰৰ আটাইতকৈ লেহেমীয়া কৰা যাত্ৰাৰ মাধ্যমটো হ'ল হীৰাত কৰিব জাৰ্মান বিজ্ঞানী অটম গোবেৰিকে আৱিষ্কাৰ কৰা অৰ্ধগোলকৰ যন্ত্ৰ আছিল কাম আছিল কি 76ৰ আমাৰ এইটো বায়ুৰ চাপটো পৰীক্ষাই বিজ্ঞানত তোমালোকে বিজ্ঞানৰ কিতাপখনৰ প্ৰথম চিত্ৰত মানে প্ৰথম পেজটোতে এটা এনেকুৱা ধৰণৰ ফটো থাকে সেইটো তাৰপিছত মাটিৰ পৰিপুষ্টিৰ বাবে যি দ্ৰব্য ব্যৱহাৰ কৰা হয় তাক কি বুলি কোৱা হয় সাৰ বুলি কোৱা হয় অৰ্থাৎ ফাৰ্টিলাইজাৰ বুলি কোৱা হয় তলত দিয়া কোনটোৱে দৈ গঠনত সহায় কৰে লেক্টোবেচিলাছ নামৰ কৰে তাৰপিছত বাহকৰ দ্বাৰা হোৱা এটা বেমাৰ হ'ল মেলেৰিয়া পেকেটত অহা গাখীৰবোৰ কিয় নষ্ট নহয় পেকেটত অহা গাখীৰবোৰ সাধাৰণতে নষ্ট নহয় কাৰণ কি কৰা থাকে তাত মাইক্ৰবছ নাথাকে আৰু সেইকাৰণে তাৰপিছত অসমত সৰ্বমুঠ ৰাষ্ট্ৰীয় উদ্যানৰ সংখ্যা কিমান হ'ল 8খন তাৰপিছত মানুহৰ লোহিত ৰক্তৰ কণিকাৰ আকৃতি কেনেকুৱা
গোলকীয় তাৰপিছত তলত দিয়া কোনটো বংশগতিৰ একক হিচাপে জনা যায় জিনক জনা যায় আইভিএফৰ উদাহৰণ হ'ল বহি নিষেচন হয় তাৰপিছত 85ত সুধিছে লালুকিৰ পৰা পৰিণত হ'ব লাগে এইটো পেনত বুলি আহিছে ভেকুলীলৈ বিকাশ হোৱাটো কোৱা হয় কি বুলি কোৱা হয় ৰূপান্তৰণ বুলি কোৱা হয় তাৰপিছত তলৰ কোনটোৱে পুৰুষৰ দেহত ষ্টেটৰন হৰম'ন নিঃসৰণ হোৱাটো নিয়ন্ত্ৰণ কৰিব কোনটোৱে কৰে পিটুইটাৰী গ্ৰন্থিয়ে কৰে তাৰপিছত শেষ হ'বলৈ লৈছে আৰু 87 পাইছোঁ আহি আমি সংক্ৰমিত ব্যক্তিজনৰ লগত যৌন সম্পৰ্কৰ দ্বাৰা হোৱা খেচৰাবিধ ভাইৰাছবিধৰ সুধিছে আমাৰ HIV তাৰপিছত স্বচ্ছ ইন্ধনৰ উদাহৰণ এটা সুধিছে স্বচ্ছ ইন্ধনৰ উদাহৰণ এটা CNG তাৰপিছত মাৰ্বল কেঞ্চাৰৰ কাৰণ হ'ল আমাৰ কি এচিড বৰষুণ তাৰপিছত অনুবীক্ষণ যন্ত্ৰত পিঁয়াজৰ কোষসমূহ চাবলৈ কোনটো ৰং কোৱা হয় মিথাইলিন ব্লু কোৱা হয় ধুনীয়া কিমান পোৱা তোমালোকে জনাবা